দিহিং পাটকাই ওয়াইল্ড লাইফ ক্রাইসিস। তো এটু ইটা কি হয়েছে কেলে হয়েছে এটু কোয়ার কোনো প্রয়োজনও নাই, কারণ প্রত্যেক নিউজত বিভিন্ন নিউজত আর বিভিন্ন আর্টিকেলত পাবলিশ হয়েছে। কিন্তু ইয়ার এজন অসমিয়া বা অসমবাসী হয়ে বেসিকখিনি কি আমি জানিব লাগে তাক জানাটো উচিত বলে মই ভাবো। কারণ বিভিন্ন ন্যাশনাল প্ল্যাটফর্ম বা গ্লোবেলি এই ইস্যুটো অসমৰ বুলি ইমানটা প্রচার হওয়া নাই এতিয়া, ইতিমধ্যে এতিয়ালৈকে, পাছত কি হয় নেজানো, কিন্তু মই চোৱা মতে এতিয়ালৈকে ন্যাশনাল প্ল্যাটফর্মত ইস্যুটো যোৱা নাই। যদিও একটিভিস্টবিলাক বা এনভাইরমেন্টাল এন জি অ'বিলাকে ইয়াৰ এগেইনষ্ট প্ৰটেষ্ট কৰিছে, কিন্তু এতিয়া আমাৰ ৰেছপঞ্চিবিলিটি হৈছে এজন অসমৰ চিটিজেন বা এখন অসমৰ নাগৰিক হৈ আমি এই এৱাৰনেছটো স্প্ৰেড কৰিব লাগে। এতিয়া কথাটো হৈছে যে নেশ্যনেল বোৰ্ড ফৰ ৱাইল্ড লাইফ, যোনটো কোৱা হয় NBWL, এইটো ৰেছপঞ্চিবল হয় বিভিন্ন ৱাইল্ড লাইফৰ ক্ষেত্ৰত লোৱা ডিচিশ্যনবোৰ। আৰু এই বোৰ্ডটোৱে কোনো ক্লুলেছলি, কোনো মানুহ নজনাকৈ পাৰ্মিশ্যন গ্ৰাণ্ট কৰিলে এটা কোল মাইনিং, নৰ্থ ইষ্টৰ কোল মাইনিং ইউনিট এটাক, কোল ইণ্ডিয়া লিমিটেড নামৰ কোম্পানীক, যে আমাৰ দিহিং পাটকাই ৱাইল্ড লাইফ চেলেকিত কোল মাইন খোলাৰ পাৰ্মিশ্যন গ্ৰাণ্ট কৰা হ'ল। আৰু এই পাৰ্মিশ্যন গ্ৰাণ্ট কৰাৰ কাৰণে কি দশা হ'ব ভৱিষ্যত, বা এই গোটেই ৰেইন ফৰেষ্টত কি অধিক পৰিমাণত ক্ষতি হ'ব, সেইটো আমি পৰিকল্পনা কৰিব নোৱাৰোঁ। এতিয়া দিহিং পাটকাই ৱাইল্ড লাইফ, যোনটোক এটা বেলেগ নামেৰে জনা হয় বিকজ ইট ইজ দ্য মোষ্ট লাৰ্জেষ্ট ৰেইন ফৰেষ্ট অফ ইণ্ডিয়া, আৰু ইয়াক ইষ্ট এমেজন অফ দ্য ইষ্ট বুলিও জনা যায়। এতিয়া সেনে এখন দিহিং পাটকাই ৱাইল্ড লাইফ, যোনখন আমাৰ অসমৰ হৈ এটা গৌৰৱ বুলি ক'ব পাৰি, গৌৰৱৰ চিন এটাক ক্ষতি কৰাৰ কাৰণে কিয় এনেকুৱা ডিচিশ্যন লোৱা হ'ল, তাক লৈ বিভিন্ন ধৰণৰ এনভাইৰমেণ্টেল এক্টিভিষ্ট আৰু বিভিন্ন ধৰণৰ এন জি অ' বা ষ্টুডেণ্ট ইউথ প্ৰটেষ্ট কৰি আছে, কিন্তু নেশ্যনেল প্লেটফৰ্মৰ এতিয়ালৈকে ইছ্যুটো স্প্ৰেড হোৱা নাই। তাক স্প্ৰেড কৰিব লাগিব, এৱাৰনেছ আমি যাতে নেশ্যনেল প্লেটফৰ্মলৈকে এই ইছ্যুটো যায় আৰু গভৰ্ণমেণ্টে একশ্যন লোৱাত দায়িত্বহীন হৈ যায়, তাক লৈ আমাৰ এইটো ৰেছপঞ্চিবিলিটি। এতিয়া NBWL এই বোৰ্ডটোৱে 98.59 হেক্টেয়াৰ্ছ, দিহিং পাটকাই ৱাইল্ড লাইফৰ 98.59 হেক্টেয়াৰ্ছ লেণ্ড গ্ৰাণ্ট কৰিলে। পাটকাই হিলছখন হ'ল 575 স্কুৱেৰ কিলোমিটাৰ, যোনটো তিনিখন অসমৰ, তিনিখন উজনি অসমৰ তিনিখন ডিষ্ট্ৰিক্টত স্প্ৰেড হৈ আছে, তিনিচুকীয়া, ডিব্ৰুগড় আৰু শিৱসাগৰ। এই দিহিং পাটকাই ৱাইল্ড লাইফ কিয় ইমান ইম্পৰ্টেণ্ট, কাৰণ ইয়াত কেৱল হাতী বুলি নহয়, ইয়াত বিভিন্ন ধৰণৰ এনেধৰণৰ স্পিচিজ বা ইমান প্ৰজাতি জন্তু চৰাই আছে যোনবোৰ ইণ্ডিয়াত বুলি ক'ব পাৰি, গোটেই ইণ্ডিয়াত আটাইতকৈ লাৰ্জ এমাউণ্ট বা অধিক সংখ্যাৰ স্পিচিজবোৰ প্ৰেজেণ্ট আছে। আৰু সেইবোৰক ভৱিষ্যত কি দশা হ'ব পাৰে, কোল মাইনিং ফেক্টৰী এটা বা কোল মাইন যদি এটা খোলা হয় তাত কি ক্ষতি হ'ব, সেইটোতো অনুমান কৰিব নোৱাৰি। সেইকাৰণে বিভিন্ন ধৰণৰ প্ৰটেষ্ট কৰা হৈছে। ইয়াত বিভিন্ন ধৰণৰ হুলুক গিবন আছে, শ্ল' লৰিছ আছে, পিক টেইলড মাকাও আছে, ষ্টাম্প টেইলড মাকাও, আৰু বিভিন্ন ধৰণৰ এনে এনে প্ৰজাতি আছে যোনবোৰ চাগে ইণ্ডিয়াত বহু জেগাত পোৱা নাযায়। তো অসমৰ হৈ অসমীয়া মানুহক বিভিন্ন ক্লুলেছলি নিউজটো স্প্ৰেড নোহোৱাকৈ এই ডিচিশ্যনটো লোৱা হ'ল যে তাত পাৰ্মিশ্যন গ্ৰাণ্ট হৈ গ'ল আৰু তাত কোল মাইন খুলিবৰ প্লেন কৰি আছে, হয়তো লকডাউন শেষ হোৱাৰ পিছত খুলিব পাৰে। এতিয়া এনে এক ডিচিশ্যন লোৱাৰ কাৰণে আমাৰ অসমৰ যিটো এটা সন্মানৰ চিন বুলি ক'ব পাৰি তাক ক্ষতি কৰাৰ কাৰণে এনেকৈ পৰিকল্পনা কৰিছে, তাক লৈ যাতে এৱাৰনেছটো স্প্ৰেড হয় সেইটো প্ৰত্যেক এজন অসমীয়াই
এৱাৰনেছটো স্প্ৰেড কৰিব লাগে। 293টা ডিফাৰেণ্ট স্পিচিছ বাৰ্ডছৰ, 30 স্পিচ বাটাৰফ্লাই, 100 স্পিচ অৰ্চিডছ থকা এনে এক আমাৰ অসমৰ ৱাইল্ড লাইফ চেংচুৰী এখন ক্ষতি কৰাৰ পৰা আমি যাতে স্প্ৰেড কৰিব পাৰোঁ এৱাৰনেছটো। তো বেছি বহলভাৱে যোৱাৰ দৰকাৰ নাই, যিমানখিনি জানিব আছিলে সিমানখিনি আছিলে। এতিয়া বেছিকখিনি যিহেতু আমি প্ৰত্যেকেই গম পালোঁ বা যিমানখিনি গম পাইছোঁ, আমাৰ নিজৰ এজন অসমীয়া হৈ আমাৰ এতিয়া দায়িত্বটো হৈছে যাতে যিমান পাৰে আমি এৱাৰনেছটো স্প্ৰেড কৰিব লাগে। যিবোৰে ইউটিউব আছে, টিকটক বা বিভিন্ন ধৰণৰ অদৰকাৰী বস্তুবিলাকত সময় স্পেণ্ড কৰাতকৈ যাতে আমি নিজে এজন অসমীয়া হৈ এই নিজৰ এখন ৰেইন ফৰেষ্ট প্ৰটেক্ট কৰাৰ কাৰণে যাতে আমি এৱাৰনেছ স্প্ৰেড কৰোঁ যে ইয়াক আমি কোনো পধ্যে দিব নোৱাৰোঁ, পাৰ্মিশ্যন দিব নোৱাৰোঁ। আমাৰ এই পাটকাই ৱাইল্ড লাইফত কোনো ধৰণৰ যাতে কোল মাইন নুখুলে, তাৰ বাবে আমি প্ৰত্যেকলৈ যোনে যোনে নেজানে এৱাৰনেছটো